আসসালামু আলাইকুম, নমস্কার। আজি মই বনাব লৈছোঁ লাওৰ কোমলীয়া পাত আৰু কণীৰ ভাজি। ভাজিটো বনাবলৈ আমাৰ লাওৰ পাত 7-8টামান আৰু কণী 3টা, বিলাহী, জলকীয়া, হালধি আৰু নিমখ, মিঠাতেল ভাজিবলৈ আদা 2 টুকুৰা আৰু নহৰু 10-12 ফুট। লাওৰ কোমলীয়া পাত বাছি ধুই মিহি মিহিকৈ কুটি লওঁ। এই ভাজিটো বনাবলৈ কোনো ধৰণৰ মছলা নালাগে। মছলাৰ ভিতৰত আমাক লাগে অলপমান হালধি গুড়ি 1/2 চামুচতকৈ কম। ভাজি গোটেইখিনি কটা হৈ গ'ল। এতিয়া কেৰাহী এটা বহাই লৈছোঁ গেছত। কেৰাহী গৰম হৈছে, ইয়াত 1/2 কাপ মিঠাতেল দিছোঁ। তেল গৰম হোৱাৰ পিছত এতিয়া ইয়াত কাটি থোৱা আদা, নহৰু আৰু পিঁয়াজ দি দিছোঁ। আদা, নহৰু আৰু পিঁয়াজক অলপ দেৰি ভাজি লওঁ। এই ভাজিটোত একো দিব নালাগে, কিন্তু খাবলৈ বহুত সোৱাদ হয়। বনাই খোৱা নাই যদি এবাৰ বনাই খাবচোন। আদা নহৰু ভজা হৈ গৈছে। এতিয়া মই ইয়াত কাটি থোৱা জলকীয়া কেইটামান আৰু বিলাহীখিনি দি দিছোঁ। বিলাহী আৰু জলকীয়া দি অলপ দেৰি ভাজি লওঁ। ভজাৰ পিছত তাত মই দিম হালধি গুড়ি অকণমান আৰু নিমখ আন্দাজ মতে। নিমখ দি অকণমান দেৰি ভজাৰ পিছত মই ঢাকন মাৰি সিজিবলৈ দিওঁ। এয়া বিলাহীখিনি সিজা হৈ গৈছে। এতিয়া মই ইয়াত লাওৰ পাতখিনি দি দিওঁ। এই ভাজি বনাবলৈ বেছি দেৰি নালাগে, মাত্ৰ 20 মিনিট সময়তে হৈ যায়। আৰু অলপ দেৰি ভালকৈ লৰাই লওঁ। লৰোৱা হৈ গৈছে আৰু মই এতিয়া ইয়াত দিম 1টা 1টা কৰি কণী 3টা। কণী ভাঙি দি দিছোঁ। তাৰপিছত ভালকৈ লৰাই 2 মিনিটৰ কাৰণে ভাজি লওঁ। ধুনীয়াকৈ ভাজি লওঁ যেনে কণীৰ গোন্ধটো গুচি যায়। এয়া ভালকৈ ভাজি লৈছোঁ। ভজাৰ পিছত অলপ দেৰি কাৰণে ঢাকন মাৰি থৈ দিওঁ। অকণ দেৰি সিজাৰ পিছত এতিয়া ঢাকন খুলি আকৌ ভাজি লওঁ। এয়া ভজা হৈয়ে গৈছে। এয়া নমাবলৈ হৈ গৈছে। নমোৱাৰ আগত ইয়াত মই 1 টুকুৰা নেমু টেঙা ৰস দি দিওঁ। নেমু টেঙা ৰস দি অলপ দেৰি সিজাই গেছটো অফ কৰি দিওঁ। এয়া মোৰ ইজি আৰু চিম্পল ৰেচিপি হৈ গ'ল। যদি মোৰ এই ৰেচিপিটো চাই ভাল পালে তেনে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। এতিয়া মই ভাজিখিনি এটা বাটিত উলিয়াই লৈছোঁ। ভাজিখিনি ৰুটি নহ'লে দাইল ভাতৰ লগত খাই বহুত ভাল লাগে। পুনৰ এটা ৰেচিপি লৈ আহি আছোঁ।